ছাত্ৰ ছাত্ৰীসকল গণিত কেন্দ্ৰলৈ তোমালোক পুনৰ স্বাগতম আমি কৰি আছিলোঁ এ এছ এছ ই বি ব'ৰ্ডৰ ক্লাছ টেনৰ ফাৰ্ষ্ট চেপ্তাৰটো তাৰমানে ৰিয়েল নাম্বাৰ বাস্তৱ সংখ্যা তাৰে আমি এক্সাৰচাইজ ওৱান পইণ্ট থ্ৰীটো কমপ্লিট কৰিলোঁ আজি আমি কৰিব লাগিব ওৱান পইণ্ট ফ'ৰ তাৰ আগতেনো কি দিয়া আছে কিছুমান থিয়ৰাম দিয়া আছে উপপ্ৰাদ্য দিয়া আছে তাকে আমি জানি লওঁ এটা দিয়া আছে থিয়ৰাম ওৱান পইণ্ট ফাইভ কি কৈছে আমি চাওঁ লেট এক্স বিচ নাম্বাৰ হুজ ডেচিমেল এক্সপানচন টাৰ্মিনেট দেন এক্স কেন বিেছ ইন দ্য ফৰ্মাই কু হোৱেৰ পি এন কু আৰ প্ৰাইম এণ্ড দ প্ৰাইম ফেক্টৰাজেশ অফ দা ফৰ্ম ইন টু ফাইভ টু দি প্ৰাইম হেৰ এন এম আৰ নন নিগেটিভ ইণ্ডিজাৰ্ট কৈছে যদি এক্স এটা যদি টাৰ্মিনেট হয় টু পইণ্ট থ্ৰী ফাইভ ইয়াতে শেষ হৈ গ'ল সেইটোকে কয় টাৰ্মিনেট তেতিয়া তাক আমি পি বাই কিউ ফৰ্মত লিখিব পাৰিম বুলি কৈছে আৰু যি পি আৰু কি হৈ থাকিব লগতে প্ৰাইম ফেক্টৰেচন অৱ কিউ ইজ অফ দ্য ফৰ্ম টু টু ডিপাৰ এন ফাইভ টু ডি পাৰ এম হ'ব তাৰমানে ইয়াক আমি যদি এক্স বুলি লওঁ আৰু তাৰ ডেচিমেল এক্সপাঞ্চনটো যদি টাৰ্মিনেল হয় তেতিয়া তাক আমি লিখিব পাৰিম পি বাই কিউ আৰু কিটো হৈ থাকিব টু টু ডিপাৰ এন ইন টু ফাইভ টু ডি পাৰ এম ফৰ্মত থাকিব অসমীয়াত কি কৰিছে আমি চাওঁ উপাদ্য ওৱান পইণ্ট ফাইভ বুলি কৈছে ধৰা এক্স এটা পৰিময় সংখ্যা যাৰ দশমিক বিস্তিতিটো পৰিসমাপ্ত বা সাৱধি তেতিয়া এক্সক পি বাই কিউ আৰ হিট প্ৰকাশ কৰিব পাৰি য'ত পি কিউ সহমৌলিক তদুপৰি কিউৰ মৌলিক উৎপাদকীকৰণটো টু টু ডিপাৰ এন ফাইভ টু ডিপাৰ এম আৰ হিৰ য'ত এন এমবোৰ বিয়োগাত্ম সংখ্যা এইটোকে আমাক কৈছে যদি এক্স এটা আমি পৰিমাণৰ সংখ্যা লওঁ আৰু তাৰ দশমিক বিস্তিটো যদি পৰিসমাপ্ত হয় তেতিয়া আমি তাক পি বাই কিউ আৰ হিট লিখিব পাৰিম পি আৰু কিউ সহমৌলিক হৈ আছে আৰু কিউটো আমি লিখিব পাৰিম টু টু ডিপাৰ এন ফাইভ টু ডি পাৰ এম আৰ হিত কেনেকেনো হয় আমি এইটো এক্সাম্পুলৰ পৰাই চাওঁচোন আমাক কৈছে যদি এইটো পৰিসমাপ্ত হয় দশমিক বিস্তৃতিটো তাৰমানে কি হৈ আছে টাৰ্মিনেট হৈ আছে তেতিয়া আমি তাক পি বাই কিউ ফৰ্মত লিখিব পাৰিম আমি সৰু ক্লাছতে শিকি আহিছো যে কিছুমান দশমিক থকা নাম সংখ্যা আমি কেনেদৰে ভগ্নাংশত প্ৰকাশ কৰিছিলো সৰুতে আমি কি শিকিছিলো যে কেনেকে ডেচিমেল থকা নাম্বাৰবোৰ আমি ফ্ৰেকশ্যনলৈ নিছিলোঁ সেইটো আমি কৰিলেই হ'ল ইয়াত আমি পইণ্টটো নিলিখোঁ টু থাৰ্টি ফাইভ লিখিম এই পইণ্টটোৰ কাৰণে ওৱান আহে আৰু পইণ্টৰ পাছফালে যিমান জিৰ' থাকে সিমানটা জিৰ' আহে যিমান ডিজিট থাকে সিমানটা জিৰ' আহে তাৰমানে আমি ইয়াক পি ৱাই কিউ আৰ শিল লিখিলোঁ পি ৱাই কিউ ফৰ্মত লিখিলোঁ এতিয়া কৈছে সিহঁতক যদি কেনচেল কৰিব পাৰি আমি কেনচেল কৰিব লাগিব কাৰণ কেলে পি এন কিউ আৰ ক' প্ৰাইম বুলি কৈছে পি আৰু কি সহমৌলিক তাৰমানে সিহঁতৰ ফেক্ট কমন ফেক্টৰ থাকিব নোৱাৰিব তাৰমানে সিহঁতৰ সাধাৰণ উৎপাদক থাকিব নোৱাৰিব ফাইভ এক হৈ আছে কৈ দিওঁ ফাইভ এক হ'লে এইটো টুৱেণ্টি হ'ব ফাইভ এক হ'লে এইটো ফাইভ ফ'ৰ হাজাৰ হ'ব থাৰ্টি আৰু ইয়ালৈ থ্ৰী টু আহিব থাৰ্টি ফাইভ তাৰমানে ছেভেন টাইমছ হ'ব তাৰমানে আমি পাই গ'লোঁ ফৰ্টি চেভেন বাই টুৱেণ্টি এইটো আমি ল'ব পাৰিম এতিয়া আমাক কৈছে যদি তাক আমি পি ৱাই কিউ আৰহিত লিখিলোঁ পি ৱাই কিউ ফৰ্মত লিখিব পাৰিলোঁ তেতিয়া কিউ টু এটোত থাকিব টু ডি ডি পাৰ এন ফাইভ টু ডি পাৰ এম আমি চাওঁচোন টুৱেণ্টি মানে আমি ফেক্টৰী যদি কৈ দিওঁ টুৱে কৰিলে আমি পাম টেন আৰু টুৱে কৰিলে পাম ফাইভ তাৰমানে আমি কি পাই গ'লো ওপৰত আছে ফৰ্টি চেভেন আৰু তলত পাই গ'লোঁ টু স্কুৱেৰ ইন টু ফাইভ তাৰমানে কি হৈ গ'ল টু টু ডিপাৰ এন ফাইভ টু ডিপাৰ এম ইয়াত পাৱাৰ নাই মানে ওৱান হৈ আছে এম টু ওৱান হৈ আছে এইটোকে আমাক কৈছিলে যদিহে আমি এটা ৰেচিনেল নাম্বাৰ লওঁ পৰিমাণ সংখ্যা লওঁ আৰু তাৰ ৰেচিনেল এক্সপাঞ্চটো যদি টাৰ্মিনেট হয় পৰিসমাপ্ত হয় তেতিয়া আমি তাক পি বাই কিউ আৰ্হি লিখিব পাৰোঁ ফৰ্মত লিখিব পাৰোঁ য'ত কিউ টু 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 ডিপাৰ এন ইন টু ফাইভ টু ডিপাৰ এম হৈ থাকিব একেবাৰে সহজ আছিল আৰু এটা দিয়া আছে ইয়াৰ ৰিভাৰ্চ আমি চাওঁ থ্ৰম ওৱান পইণ্ট ছিক্স লেট এক্স পি বাই কিউ বি এচনেল নাম্বাৰ চাৰ্চেন অফ কিউ ইজ অফ দা ফৰ্মাৰ এন ফাইভ টুপাৰ এম হুৱেৰ এন এম আৰ ননেটিভাৰ্ছ দেন এক্স হেজ এ ডেচিমেল এক্সপাঞ্চন হুইথ টাৰ্মিনেটছ ইয়াত আমাৰ উল্টাকে কৈছে যদি এক্সে ক'লো পি বাই কিউ হয় আৰু প্ৰাইম ফেক্টৰেশ্যন অফ কিউটো যদি টু টু ডিপাৰ এন ফাইভ টু ডিপাৰ এমত থাকে তেতিয়া এক্স টুৰ ডেচিমেল এক্সপাঞ্চন টাৰ্মিনেট হ'ব বুলি কৈছে ইয়াৰ উল্টা কৰিলে ধৰা এক্স ইকেলো পি বাই কিউ এটা পৰিমাণ সংখ্যা যাতে এন এম অবিয়োগাত্মক সংখ্যাৰ ক্ষেত্ৰত কিউ হৰটোৰ মৌলিক উৎপাদকীকৰণ টু টুইটি পাৰ এন ফাইভ টুটি পাৰ এম আৰ্হিত তেন্তে এক্সৰ এটা সাৱধি দশমিক বিস্তিতি আছে ইয়াৰ উল্টাটো কৰিলে কি ক'লে যদি এক্স ইকেলো পি বাই কিউত আমি লিখিব পাৰোঁ আৰু কিউটো যদি টু টুটি পাৰ এন ফাইভ টুটি পাৰ এম আৰ্হিত থাকে তেতিয়া ইয়াৰ দশমিক বিস্তিতিটো সাৱধি হ'ব বা পৰিসমাপ্ত হ'ব কেনেকৈ হৈ চাওঁ এইটোকে আমি ঊল লাগে ল'ব পাৰোঁ ফৰ্টি চেভেন বাই টু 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 স্কুৱেৰ ইন টু ফাইভ এইটোকে একেটা নাম্বাৰকে আমি লৈছোঁ ঊললৈকে লৈছোঁ আৰু কেনেকৈ এইটো পাওঁ আমি চাওঁগৈ এইটো আমি পাইছিলোঁ কি টুৱেণ্টি হৈ আছিলে টু ডি পাৰ এন ফাইভ টু ডি পাৰ এম আৰ লৈছোঁ আমি এতিয়া টুৱেণ্টিয়ে আমি ফৰ্টি চেভেনক ডিভাইড কৰি চাওঁচোন টু টাইম হ'ব ফৰ্টি হ'ব চেভেন আহিব পইণ্টৰ কাৰণে জিৰ' আহিব থ্ৰী টাইম হ'ব ছিক্সটি হ'ব জিৰ' এব ওৱান হ'ব পইণ্টটো মানে জিৰ' হ'ব তাৰমানে ফাইভ হ'ব হাণ্ড্ৰেড হ'ব আমি পাই গ'লোঁ টু পইণ্ট থ্ৰী ফাইভ সেইটোকে পালোঁগৈ তাৰমানে আমাক এই থ্ৰী এমটো উপপাদ্যত আমাক কি কৈছিলে যদি এক্স ইজ এ ৰেচনেল নাম্বাৰ এক্স এটা যদি পৰিমাণ সংখ্যা আৰু তাক আমি পি বাই কিউ ফৰ্মত যদি লিখিব পাৰোঁ আৰু তাৰ কিউটো যদি টু টুটি পাৰ এম ফাইভ টুটি পাৰ এম হৈ থাকে তেতিয়া তাৰ ডেচিমেল এক্সপাঞ্চনটো তাৰমানে দশমিক বিস্তৃতিটো কি হ'ব ডেচিমেল এক্সপান্সনটো টাৰ্মিনেট হ'ব তাৰমানে দশমিক বিছ পৰিসমূহ হ'ব সেইটোকে আমাক কৈছিলে থিয়ম ওৱান পইণ্ট ছেভেনত কি দিয়া আছে আমি চাওঁ লেট এক্স পি বাই কিউ হুৱেৰ পি এন কিউ আৰ কো প্ৰাইম বি এ ৰেজিষ্টেল নম্বৰ চেট দ্য প্ৰাইম ফেক্টৰাইজেচন অফ কিউ ইজ নট অফ দ্য ফৰ্মাইভ টু দি পাৰ হেৰ এন এম আৰ নন নিগেটিভ ইণ্ডিজাৰ্ছ দেন এক্স হেজ এ ডেচিমেল এক্সপাঞ্চন হুইচ হুইচ ইজ নন টাৰ্মিনেটিং ৰিপিটিং অৰ ৰেকাৰিং আমাক কৈছে এক্স একোটো পি ৱাই কিউ যদি আমি কিবা এটা ৰেচনেল নম্বৰ পাওঁ আৰু তাৰ কিউটো যদি টু টুণ্টি পাৰ এন ফাইভ টুটি পাৰ এম ফৰ্মত নাথাকে তেতিয়াহ'লে তাৰ ডেচিমেল এক্সপাঞ্চনটো নন টাৰ্মিনেটিং ৰিপিটিং অ' ৰেকাৰিং হ'ব বুলি কৈছে ধৰা এক্স ইকুৱেল টু পি বাই কিউ এটা পৰিমাণ সংখ্যা যাতে হৰ কিউৰ মৌলিক উৎপাদকীকৰণটো টু টু ডি পাৰ এন ফাইভ টু ডি পাৰ এম আৰ্হিৰ নহয় য'ত এন এম অবিয়োগাত্মক সংখ্যা অবিয়োগাত্মক বুলি ক'লে আমি জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিব পাৰিম নন নিগেটিভ মানে আমি জিৰ'ৰ পৰা ল'ব পাৰিম তেন্তে এক্সৰ এটা দশমিক বিস্তৃতি থাকিব যি অপৰিসমাপ্ত বা নিৰৱধি পৌলপণিক আমাক কৈছে যিকোনো এটা নাম্বাৰ যদি লওঁ অঁ মই লৈ ল'লোঁ টুৱেণ্টি থ্ৰী বাই লৈ ল'লোঁ টুৱেণ্টি ছিক্স এইটো আমি কি পাওঁ টুৱেণ্টি থ্ৰী বাই টু ইন টু থাৰ্টিন পাম সেইটো কি হৈছে টু আছে কিন্তু থাৰ্টিন টু আছে টু আৰু ফাইভ লাগিব অকল টু হ'লেও হ'ব অকল ফাইভ হ'লেও হ'ব নহ'লে টু আৰু ফাইভ দুইটা লাগিব তাৰ বাহিৰে যদি বেলেগ কিবা আহি যায় তেতিয়াহ'লে তাৰ ডেচিপেল এক্সপাঞ্চনটো নন টাৰ্মিনেটিং ৰিপিটিং হ'ব তাৰমানে যদি টু আৰু ফাইভ এইকেইটাৰ বাহিৰে বেলেগ কিবা থাকে তেতিয়াহ'লে তাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত বা নিৰৱধি পুৰণোপুৰী হ'ব এটা গুৰুত্বপূৰ্ণ কথা কৈছে এম চি কিউৰ কাৰণে দ্য ডেচিমেল এক্সপাঞ্চন অফ এভৰি ৰেচনেল নাম্বাৰ ইজ আইডাৰ টাৰ্মিনেটিং অৰ নন টাৰ্মিনেটিং ৰিপিটিং যিকোনো এটা ৰেচনেল নাম্বাৰ ল'লে তাৰ ডেচিমেল এক্সপাঞ্চনটো হয় টাৰ্মিনেটিং হ'ব নহ'লে নন টাৰ্মিনেটিং ৰিপিটিং হ'ব যদি এ দুটাৰ এটাও নহয় তেতিয়াহ'লে সি ইৰেচনেল নাম্বাৰ হ'ব প্ৰত্যেক পৰিমাণ সংখ্যাৰ দশমিক বিস্তৃতিটো হয় সাৱধি নহয় নিৰৱধি পৌৰ্ণপোণিক যিমান আমি পৰিমাণ সংখ্যা লওঁ তাৰ দশমিক বিস্তিতি সদায় কি হ'ব লাগিব কি হ'ব সদায় সাৱধি হ'ব নহ'লে নিৰৱধি পৌৰ্ণপোণিক ইয়াৰ যদি এটাও নহয় তেতিয়াহ'লে সংখ্যাটো হৈ যাব অপৰিমেয় এতিয়া এক্সাৰচাইজ ওৱান পইণ্ট ফ'ৰত কি দিলে আমি চাওঁ ফাৰ্ষ্ট কুৱেশ্যনটো আমাক দিয়া হৈছে উইডাউট পাৰফৰ্মিং দ্য লং ডিভিজন মেথড ষ্টেট উইডাউট দ্য ডিচিমেল এক্সপানশনছ অফ দ্য ফলিং ৰেচনেল নাম্বাৰ্ছ আৰ টাৰ্মিনেটিং আৰু নন টাৰ্মিনেটিং ৰিপিটিং কিছুমান ৰেচনেল নাম্বাৰ দিয়া আছে তাৰ ডেচিমেল এক্সপাঞ্চনবোৰ টাৰ্মিনেটিং হ'বনে নন টাৰ্মিনেটিং ৰিপিটিং হ'ব তাকে আমি চাব লাগে কিন্তু আমি লং ডিভিজনটো ইউজ কৰিব নোৱাৰিম দীৰ্ঘ হৰণ নকৰাকৈ তলৰ পৰিমাণ সংখ্যাবোৰৰ কোনটো দশমিক বিস্তিতি পৰিসমাপ্ত বা সাৱধি নাইবা কোনবোৰৰ নিৰৱধি পৌনপোণিক দশমিক বিস্তৃতি থাকিব বৰ্ণনা কৰা কিছুমান পৰিমা সংখ্যা দিয়া আছে সেইবোৰ দশমিক বিস্তৃতি পৰিসমাপ্ত হ'ব নে নিৰৱধি পৌনপোণিক হ'ব সেইটো আমি চাব লাগে কিন্তু দীৰ্ঘ হৰণ কৰিব আমি নোৱাৰিম আমাক যিটো উপপাদ্যত ক'লে সেইটোকে আমি কৰিব লাগিব যে কিউটো কি ফৰ্মত থাকে কি আৰ্হিত থাকে আমি সেইটোকে চাব লাগিব আমাক কৈছিলে যে টু টু ডিপাৰ এন ফাইভ টু ডিপাৰ এম যদি হৈ থাকে কিউটো তেতিয়া তাৰ ডেচিমেল এক্সপেঞ্চন টাৰ্মিনেটিং পৰিসমাপ্ত সেইটোকে আমি চাম তাৰ কাৰণে তলত আমি ফেক্টৰাইজ কৰিব লাগিব উৎপাদকীকৰণ কৰিব লাগিব থ্ৰী ওৱান টু ফাইভ আমি ফাইভেৰে কৰি চাওঁ ফাইভে কৰিলোঁ ছিক্স টাইমছ থাৰ্টি হ'ব ওৱান এটা ইয়াত আহিব টুৱেলভ তাৰমানে টু টাইমছ টেন আকৌ টু এটা আহিব ইয়াত টুৱেণ্টি ফাইভ তাৰমানে আকৌ ফাইভ টাইমছ ফাইভে কৰিম ছিক্সক ওৱান টাইমছ হ'ব ছিক্স মাইনাছ ফাইভ ওৱান টুৱেলভ হ'ব টু টাইমছ টেন হ'ব টুৱেলভ মাইনাছ টেন টু টুৱেণ্টি ফাইভ তাৰমানে ফাইভ টাইমছ ফাইভে কৰিলোঁ টু টাইমছ তাৰমানে টেন হ'ল টুৱেলভ মাইনাছ টেন টু টুৱেণ্টি ফাইভ তাৰমানে ফাইভ টাইমছ ফাইভে কৰিলোঁ ফাইভ হৈ গ'ল এতিয়া আমি কি পালোঁ চাওঁচোন থাৰ্টি ওৱান বাই এইটো আমি পাই গ'লোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ আমি পালোঁ ফাইভ টু ডিপাৰ ফাইভ কিন্তু আমাক লাগিছিলে টু টু ডিপাৰ এন ইন টু ফাইভ টু ডিপাৰ এম কিন্তু ইয়াত আমাক কি কৈছিলে যে এন এম আৰ নন নিগেটিভ ৰিয়েল নাম্বাৰচ নন নিগেটিভ ইণ্ডিজাৰ্চ বুলি কৈছিলে আমাক কৈছিলে যে এন এমবোৰ অবিয়োগাত্মক সংখ্যা তেতিয়াহ'লে যদি ইয়াত একো নাথাকে আমি ওৱানটা আছে বুলি ল'ব পাৰোঁ আৰু ওৱান মানে হৈছে এ টু ডি পাৰ জিৰ' তাৰমানে আমি লিখিব পাৰোঁ টু টু ডি পাৰ জিৰ' যদি একো নাথাকে টু টু নাথাকে আমি লিখি দিম টু টু ডি পাৰ ফাইভ টু টু ডি পাৰ জিৰ' ইন টু ফাইভ টু ডি পাৰ ফাইভ তাৰমানে এইটো যে হৈ গ'ল টু টু ডি পাৰ এন ফাইভ টু ডিপাৰ এম সেইটো কাৰণে ইয়াৰ ডেচিমেল এক্সপেঞ্চন টাৰ্মিনেটিং হ'ব তাৰমানে পৰিসমাপ্ত হ'ব দে পাৰ দা ডেচিমেল এক্সপাঞ্চন বা অঁ দ্য ডেচিমেল এক্সপাঞ্চন ইজ টাৰ্মিনেটিং দশমিক বিস্তৃতি বিস্তৃতি টু পৰিসমাপ্ত প্ৰথমবাৰ এই পাই গ'লোঁ ছেকেণ্ডৰ বিচোন এইটটোক কৈ চাওঁ এইটক যদি আমি টুৱে কৰোঁ ফ'ৰ টুৱে কৰিলে টু আৰু নাযায় তাৰমানে আমি পালোঁ ছেভেণ্টিন বাই টু কিউব এতিয়া ইয়াত ফাইভ টু নাই আগৰবাৰ টু টু নাছিলে আমি কি কৰিছিলোঁ ইয়াত এ টু ডিপাৰ জিৰ' বুলি লৈ টু টু ডিপাৰ জিৰ' কৰি দিছিলোঁ ইয়াত আমি কৰিম ফাইভ টু ডিপাৰ জিৰ' তাৰমানে হৈ যাব ছেভেনটিন বাই টু কিউব ইন টু ফাইভ টু ডিপাৰ জিৰ' তাৰমানে হৈ গ'ল টু টু ডিপাৰ এন ফাইভ টু ডিপাৰ এম তাৰমানে কি হ'ব তোমালোকে গোটেই লিখিবা দাচিমেল এক্সপানচন ইজ টাৰ্মিনেটিং মই অকল টাৰ্মিনেটিং বুলি লিখিছো তাৰমানে পৰিসমাপ্ত বুলি লিখিছোঁ তোমালোকে লিখিবা দশমিক বিস্তৃত পৰিসমাপ্ত থ্ৰীটো কি দিলে আমি চাওঁ ফ'ৰ ছিক্সটি ফ'ৰ বাই ফ'ৰ ফিফটি ফাইভ ফ'ৰ ফিফটি ফাইভক আমি কৰি চাওঁ ফাইভে কৰি দিওঁ ফাইভ নাইন জিৰ ফ'ৰ্টি ফাইভ ফাইভ ওৱান জিৰ ফাইভ ছেভেনে কৰি দিওঁ ছেভেন ওৱান জ' ছেভেন নাইন মাইন ছেভেন টু টুৱেণ্টি ওৱান তাৰমানে থ্ৰী টাইমছ থাৰ্টিন ছিক্সটি ফ'ৰ বাই ফাইভ ইন টু ছেভেন ইণ্টু থাৰ্টিন পালোঁ কি হৈ গ'ল ইয়াত আকৌ আমি কি দেখিলোঁ যে ফাইভটো আছে কিন্তু ছেভেন আৰু থাৰ্টিনো আহি গ'ল আমাক কৈছিলে যদি টু আৰু ফাইভৰ বাহিৰে বেলেগ কিবা আহে তেতিয়াহ'লে নন টাৰ্মিনেটিং ৰিপিটিং হ'ব তাৰমানে নিৰৱধি পৌন পুনিং হ'ব তোমালোকে লিখা দা ডেষ্টিমেল এক্সপানচন ইজ নন টাৰ্মিনেটিং ৰিপিটিং মই অকল লিখিছো নন টাৰ্মিনেটিং ৰিপিটিং নিৰৱধি পৌনপুনিক তোমালোকে লিখিবা দশমিক বিস্তৃতিটো নিৰৱধি পৌনপনিক্সটো ফ'ৰটো আমি চাওঁচোন কি পাওঁ চোৱা এইটোৱে আমাক কৈছিলে পি বাই কিউ যদি থাকে পি বাই কিউ সহমলী হ'ব লাগিব তাৰমানে ক' প্ৰাইম হ'ব লাগিব যদি কটাকটি হয় আমি কটাকতি কৰি ল'ম আমি এইটো কথা কটাকটিটো কৰি ল'ম ফাইভে গৈ আছে এইটো থ্ৰী হ'ব ফাইভে গ'লে এইটো থ্ৰী টাইমছ ফিফটিন হ'ব ওৱান এটা আহিব টেন তাৰমানে টু টাইমছ হ'ব এইটো জিৰ' আৰু নাযায় তাৰমানে পালোঁ থ্ৰী বাই থ্ৰী টুৱেণ্টি মনত ৰাখিব লাগিব কটাকটি কৰিব লাগিব এতিয়া থ্ৰী টুৱেণ্টি তুমি চাওঁচোন কি হৈ আছে টুৱে কৰি দিওঁ এইটো ওৱান হ'ব ওৱান টাইম টু হাণ্ডাৰ টু থ্ৰী মাইনাছ টু ওৱান টুৱেলভ তাৰমানে ছিক্স হ'ব ইয়াত টুৱেলভ হ'ব জিৰ' টুৱে কৰিলোঁ এইটো এইট জিৰ' টুৱে কৰিলোঁ আমি ফ'ৰ জিৰ' টুৱে কৰিলোঁ টু জিৰ' টুৱে কৰিলোঁ ওৱান জিৰ' আৰু টুৱে কৰিলোঁ ফাইভ এতিয়া আমি কি পালোঁ আমি চাওঁচোন থ্ৰী বাই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তাৰমানে টু টু ডিপাৰ ছিক্স ইন টু ফাইভ পালোঁ তাৰমানে এইটো টু টু ডিপাৰ এল ইন টু ফাইভ টু ডিপাৰ এম হৈ আছে তাৰমানে কি হৈ আছে দশমিক বিস্তৃত পৰিসমাপ্ত হৈ আছে ডেচিমেল এক্সপেঞ্চনটো টাৰ্মিনেটিং হৈ আছে মই অকল টাৰ্মিনেটিং লিখিছোঁ তোমালোকে সম্পূৰ্ণ লিখিবা টাৰ্মিনেটিং বা অসমীয়াত লিখিবলৈ গ'লে পৰিসমাপ্ত তোমালোকে লিখিব লাগিব দশমিক বিস্তৃতিটো পৰিসমাপ্ত ফাইভত দিলে টুৱেণ্টি নাইন বাই থ্ৰী ফৰ্টি থ্ৰী এইটো কথা কতি নাযায় কাৰণ টুৱেণ্টি নাইনটো প্ৰাইম নাম্বাৰ হৈ আছে থ্ৰী ফৰ্টি থ্ৰিক অকল ছেভেনহে যায় ছেভেন ফ'ৰ জাৰ টুৱেণ্টি এইট থাৰ্টি ফ'ৰ মাইনাছ টুৱেণ্টি এইট ছিক্স ছিক্সটি থ্ৰী ছেভেন নাইন জাৰ ছিক্সটি থ্ৰী ন সাতুণ তেষষ্ঠি আকৌ ছেভেনে যাব ছেভেন হ'ব ছেভেন ইজ এ প্ৰাইম নাম্বাৰ সাতটো মৌলি সংখ্যা টুৱেণ্টি নাইন বাই থ্ৰী ফ'ৰ্টি থ্ৰী তাৰমানে এই পাম ছেভেন কিউব এইটো টু আৰু ফাইভ নাই তাৰমানে সেই টু টু ডিফাৰ এন ফাইভ টু ডিভাৰ এম আৰ সেইটো নাই হৰ্মন নাই তেতিয়াহ'লে ইয়াৰ কি হ'ব ডেচিমেল এক্সপাঞ্চনটো নন টাৰ্মিনেটিং ৰিপিটিং হ'ব আমি কি লিখিম দ্য ডেচিমেল এক্সপাঞ্চন ইজ নন টাৰ্মিনেটিং ৰিপিটিং কিন্তু মই লিখিছোঁ অকল নন টাৰ্মিনেটিং ৰিপিটিং তোমালোকে সম্পূৰ্ণ লিখিবা অসমীয়াত লিখিবলৈ গ'লে আমি লিখিম যে ইয়াৰ দশমিক বিস্তৃতিটো নিৰৱধি পৌনপোণিক তোমালোকে সম্পূৰ্ণ লিখিবা মই অকল লিখিছোঁ নিৰৱধি পৌনপোণিক কি দিলে আমি চাওঁ টুৱেণ্টি থ্ৰী বাই টু কিউব ইন টু কথা কটি নহয় এইটো তলতো আমাক একো কৰিবলৈ দৰকাৰেই নাই কিহৰ কাৰণে কাৰণ আমাক এইটো দিয়ে টু টু পাৰ ইনটো হৈ আছে আমাৰ কাম ইয়াতে শেষ আমি এইবোৰ কৰিবলগীয়া নহ'লে যদি এইটো ফৰ্মত থাকে কি হ'ব এক্সপানচন ইজ টিং যে দশমিক বিচি টো পৰিসমাপ্ত হ'ব মই অকল টাৰ্মিনেটিং লিখিছো তোমালোকে অসমীয়াত লিখিবা তোমালোকে দশমিক বৃষ্টিটো পৰিসমাপ্ত আৰু কেইটামান কুৱেশ্যন আছে আমি